নমস্কাৰ বন্ধুসকল, মই মজিতৰ আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়া এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে বহিৰ্বিশ্বৰ পৰা যোগাযোগ বিচ্ছিন্ন হ'ল ম্যানমাৰৰ। কেইবামাহলৈ সকলো বিমানৰ উৰণ তথা অৱতৰণ বন্ধ ৰখাৰ নিৰ্দেশ। সামৰিক সাহসে বলপূৰ্বক ক্ষমতা হস্তগত কৰি এবছৰৰ বাবে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা ম্যানমাৰ হৈ পৰিছে বহিৰ্বিশ্বৰ পৰা সম্পূৰ্ণ বিচ্ছিন্ন। সামৰিক সাহসে দেশখনৰ পৰা সকলো বিমানৰ উৰণ তথা বাহিৰৰ পৰা অহা বিমানৰ অৱতৰণত নিষেধাজ্ঞা জাৰি কৰিছে। ম্যানমাৰ টাইমছ কাকতত প্ৰকাশিত বাতৰি অনুসৰি দেশখনৰ সকলো পাইলটকে পূৰ্ব অনুমতি অবিহনে বিমানৰ উৰণ নকৰিবলৈ নিৰ্দেশ দিয়া হৈছে। কাকতখনত প্ৰকাশ পোৱা মতে সামৰিক সাহসে চলিত বৰ্ষৰ 31 মে পৰ্যন্ত সকলো বিমানৰ উৰণ তথা অৱতৰণত নিষেধাজ্ঞা জাৰি কৰিছে। ইপিনে দেশখনত থকা বিভিন্ন দেশৰ দূতাবাসে প্ৰকাশ কৰা মতে উৰণ নিষেধাজ্ঞা 30 এপ্ৰিললৈকে বাহাল থাকিব। ইতিমধ্যে দেশখনৰ সকলো বিমানবন্দৰ বন্ধ কৰি দিয়া হৈছে বুলি জানিব পৰা গৈছে। এনে পৰিস্থিতিত ক্ৰমাৎ ৰাজনৈতিক অস্থিৰতা অধিক ঘনীভূত হৈ পৰা দেশখনত বাহ কৰা কোনো বিদেশী লোকেই বিমানেৰে তেওঁলোকৰ স্বদেশলৈ উভতি আহিব নোৱাৰিব। উল্লেখযোগ্য যে 1 ফেব্ৰুৱাৰী দিনা ম্যানমাৰৰ প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী মিং আন লাইঙৰ নেতৃত্বত সেনাই দেশখনৰ সাহন হস্তগত কৰিছে আৰু দেশখনৰ ৰাষ্ট্ৰপতি ইউইন মিণ্ট তথা আংচাং চুকীক আটক কৰিছে। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে গেৰুৱা বসন পিন্ধিয়েই গাত মহিলাখন আৰম্ভ অজন্তা বাইদেউৰ কল ৰেকৰ্ডিং ভাইৰেল। গেৰুৱা বসন পিন্ধিয়েই গাত মহিলাখন আৰম্ভ অজন্তা বাইদেউৰ কল ৰেকৰ্ডিং ভাইৰেল। বিজেপিলৈ আহিয়েই দুৰ্নীতি আৰম্ভ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অজন্তা নেওগৰ। মন্ত্ৰী পীযুষ হাজৰিকাৰ দ্বাৰা অনুমোদিত আঁচনিক লৈ দুৰ্নীতি ন বিজেপি নেত্ৰী অজন্তাৰ আৰু ন বিজেপি পালি নেতাৰ। এইবাৰ দুৰ্নীতিৰ বিভিন্ন স্থানৰ পবিত্ৰ নামঘৰৰ নামত বিয়াগম কেলেংকাৰী। বিস্ফোৰক কল ৰেকৰ্ডিঙত ফাদিল হ'ল বহু চাঞ্চল্যকৰ তথ্য। গোলাঘাট সমষ্টিৰ প্ৰাক্তন বিধায়িকা অজন্তা নেওগৰ লগতেই কংগ্ৰেছ ত্যাগ কৰি গেৰুৱা বসন ধাৰণ কৰা 2 ন বিজেপিৰ অদ্ভুত কৰ্মকাণ্ড। মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ অনুমোদনকৃত সমষ্টিটোৰ বিভিন্ন স্থানৰ নামঘৰ উন্নীতকৰণৰ পুঁজিক লৈ একনায়কত্ববাদ গোলাঘাট সমষ্টিৰ ন বিজেপি তথা অজন্তা নেওগৰ ঘনিষ্ঠৰ। নিজ মইমাতালিৰে সমষ্টিটোৰ বিভিন্ন স্থানৰ সদ্য কংগ্ৰেছ ত্যাগীৰ ওচৰৰ পাজৰে থকা নামঘৰসমূহৰে উন্নীতকৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে ন বিজেপি কৰ্মীৰ বিৰুদ্ধে। বাইদেউৰ আশীৰ্বাদত পুৰণি কংগ্ৰেছীয়ে পবিত্ৰ নামঘৰতো দুৰ্নীতি চলাবলৈ এৰা নাই বুলি দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে। প্ৰসংগ অনুসৰি মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ অন্তৰ্গত ৰাজ্যৰ প্ৰতিভাগ নামঘৰলৈ আগবঢ়োৱা হৈছে 2,50,000 টকাৰ এককালীন অনুদান। জহি খহি যোৱা বিভিন্ন স্থানৰ নামঘৰসমূহৰ উন্নীতকৰণৰ বাবে আগবঢ়োৱাই ধনৰ নামত এতিয়া দুৰ্নীতিত লিপ্ত হৈছে গোলাঘাট সমষ্টিৰ ন বিজেপি নেত্ৰী অজন্তা নেওগ। গোলাঘাটৰ আঠখেলীয়া গাঁও পঞ্চায়তৰ 2 নং গাঁৱৰ ৱাৰ্ড সদস্য টুটুমণি বৰাই উল্লেখ কৰা মতে গোলাঘাটৰ কমাৰবান্দা পঞ্চায়তৰ এজন বিশেষ ব্যক্তি আৰু অজন্তা নেওগৰ ঘনিষ্ঠ তথা কলিয়াপানী পঞ্চায়তৰ দীপেন দাস নামৰ এজন ব্যক্তিয়ে অজন্তা নেওগৰ আশীৰ্বাদত সমষ্টিটোৰ বিভিন্ন অঞ্চলত নিজ পৰিচিত লোককহে নামঘৰৰ পুঁজি টকা বিলোৱাৰ অভিযোগ উত্থাপন হৈছে। এইফালে বহু প্ৰাপ্য নামঘৰ বঞ্চিত হৈছে এই সুবিধাৰ পৰা। আগন্তুক 2021ৰ নিৰ্বাচনত এজন স্বচ্ছ নিকা তথা পুৰণি বিজেপি কৰ্মীক গোলাঘাট সমষ্টিৰ পৰা প্ৰক্ষেপৰ দাবী জনাইছে গোলাঘাটৰ পুৰণি বিজেপি কৰ্মীয়ে। অন্যথা অনাগত দিনত যিকোনো পৰিস্থিতিৰ বাবে সাজু হোৱাৰ হুংকাৰ গোলাঘাট সমষ্টিৰ পুৰণি বিজেপি কৰ্মী। এতিয়া প্ৰশ্ন হয়, এই কল ৰেকৰ্ডিঙে দৃষ্টি আকৰ্ষণ কৰিব পাৰিবনে ৰাজ্যিক বিজেপি নেতৃত্বৰ, গা লৰিবনে সৰ্বানন্দ সোণোৱাল কিংবা হিমন্ত বিশ্ব শৰ্মাৰ? এই ঘটনাৰ পাছত টিকট কটা যাব নেকি অজন্তা নেওগৰ? বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে মোগলৰ সৈন্যক সহায় কৰিছিল কামাখ্যাৰ ব্ৰাহ্মণে। ব্ৰাহ্মণৰ সন্দৰ্ভত ৰাজ্যৰ দলৰ সভাত উপসভাপতি কমল কুমাৰ মেধিৰ আপত্তিজনক মন্তব্য। এইবাৰ ব্ৰাহ্মণ সমাজক লৈ আপত্তিজনক মন্তব্য কৰিলে ৰাজ্যৰ দলৰ উপসভাপতি কমল কুমাৰ মেধিয়ে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিবলৈ গৈ নতুন আঞ্চলিক দলটোৰ উপসভাপতিগৰাকীয়ে সমগ্ৰ ব্ৰাহ্মণ সম্প্ৰদায়কে ইতিকিংসূচক মন্তব্য কৰিছে বুলি এতিয়া বিভিন্নজনে মন্তব্য কৰিছে। কমল কুমাৰ মেধিয়ে কয় যে মোগল সৈন্যক সহায় কৰিছিল কামাখ্যাৰ ব্ৰাহ্মণে, ঠিক একেদৰে বিজেপিক সহায় কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কথাৰ প্ৰসংগত কমল মেধিয়ে লগতে কয় যে এসময়ত মুছলমান সৈনিকে লাচিত বৰফুকনক সংগ দিছিল, বাঘ হাজৰিকা আদিৰ দৰে বীৰে যুঁজ দিছিল, কিন্তু সেই সময়তে অসমীয়া জাতিক প্ৰতাৰণা কৰিছিল কামাখ্যা পাহাৰৰ কেইজনমান ব্ৰাহ্মণে। মোগলৰ হৈ চোৰাংচোৱাগিৰি কৰিছিল কামাখ্যাৰ ব্ৰাহ্মণে, তেওঁলোকে অসমীয়া জাতিক হৰুৱাবলৈ লাচিত বৰফুকনৰ ওচৰলৈ গৈ বুদ্ধি উলিয়াইছিল। দিন বাৰ গণনা কৰি লাচিত বৰফুকনৰ যুদ্ধৰ বাবে কিছুদিন অপেক্ষা কৰিবলৈ কৈছিল, যাতে মোগল সম্পূৰ্ণৰূপে যুদ্ধলৈ সাজু হ'ব পাৰে।
কিন্তু লাচিত বৰফুকনে ব্ৰাহ্মণৰ অভিহন্তি বুজি পাই সেইদিনা ৰণলৈ বুলি ওলাই গৈছিল। আৰু ইতিহাস পুনৰাবৃত্তি হোৱাৰ দৰে দিল্লীৰ শাসক নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে অসমৰ সম্পদ লুণ্ঠন কৰিবলৈ নতুন নতুন কৌশল ৰচনা কৰিছে আৰু তেওঁলোকৰ হৈ অসমীয়া জাতিক প্ৰতাৰণা কৰিছে আন এজন ব্ৰাহ্মণ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এনেদৰে ৰাজসভাত মন্তব্য কৰিছে কমল কুমাৰ মেধিয়ে। বন্ধুসকল, তাৰপিছৰ চাৰি নম্বৰ খবৰটিয়ে হৈছে চৰকাৰৰ নিৰ্দেশত কৃষি আন্দোলনৰ লগত জড়িত টুইটাৰৰ 250ৰ অধিক একাউণ্ট ব্লক। গণৰাজ্য দিৱসত কৃষকৰ ট্ৰেক্টৰ ৰেলীৰ সময়ত হিংসাত্মক ঘটনা সংঘটিত হোৱাৰ পাছত প্ৰায় 500 টুইটাৰ একাউণ্ট ব্লক কৰা হৈছিল। টুইটাৰৰ নিয়ম নীতি উলংঘা কৰাৰ বাবেই লোৱা হৈছিল এই সিদ্ধান্ত। এইবাৰ চৰকাৰৰ নিৰ্দেশৰ পাছত দেশৰ 250ৰ অধিক টুইটাৰ একাউণ্ট ব্লক কৰি দিয়া হৈছে। এই টুইটাৰ একাউণ্টকেইটাৰ বিৰুদ্ধে কৃষক আন্দোলনক লৈ ভুৱা খবৰ বিয়পাৰ অভিযোগ উত্থাপন হোৱাৰ পাছতেই লোৱা হয় এই পদক্ষেপ। টুইটাৰে সোমবাৰে নিজৰ ছ'চিয়েল মিডিয়া মঞ্চৰ পৰা এই একাউণ্টকেইটা বন্ধ কৰি দিয়ে, য'ত কৃষি আইনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা কৃষক আন্দোলনৰে জড়িত মন্তব্য কৰা হৈছিল। ব্লক কৰা একাউণ্টকেইটাৰ ভিতৰত আছে কিষাণ একতা মৰ্চাৰ আৰু বিকেট একতা অগ্ৰাসনৰ সৈতে জড়িত লোকৰ টুইটাৰ একাউণ্ট, যিকেইটা একাউণ্টৰ আছে প্ৰায় 2000 ফলোৱাৰ। তদুপৰি বহু ব্যক্তিগত তথা সংগঠনৰ একাউণ্ট আছে যিবোৰ একাউণ্ট টুইটাৰে ব্লক কৰিছে। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে অসমত পুনৰ বিজেপিৰ হাততে থাকিব ক্ষমতা। এই মন্তব্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। 2021 চনতে বিজেপিয়ে ৰাজ্যৰ ক্ষমতা অক্ষুণ্ণ ৰাখিব পাৰিব বুলি ধীৰ বিশ্বাসী হৈ আছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মুখ্যমন্ত্ৰী সোণোৱালে আশা প্ৰকাশ কৰি কয় যে ৰাজ্যত পৰৱৰ্তী চৰকাৰ গঠন কৰিবলৈ অসমৰ জনসাধাৰণে বিজেপিৰ পক্ষত বৃহৎ সংখ্যাত ভোট দিব। সোমবাৰে গুৱাহাটীত বিজেপি দলৰ নিৰ্বাচনী কাৰ্যালয় উদ্বোধন কৰি মুখ্যমন্ত্ৰী সোণোৱালে কয় যে মই আত্মবিশ্বাসী যে বিজেপিয়ে অসমত পৰৱৰ্তী চৰকাৰ গঠন কৰিব। অসম ৰাজ্যিক বিজেপিয়ে সোমবাৰে ৰাজ্যত আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে গুৱাহাটীত ইয়াৰ ৰাজ্যিক পৰ্যায়ৰ এটা নিৰ্বাচনী কাৰ্যালয় উদ্বোধন কৰে। 126জনীয়া অসম বিধানসভাৰ নিৰ্বাচন এই বছৰৰ এপ্ৰিল মে মাহত অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। অলপতে ভাৰতৰ নিৰ্বাচন আয়োগৰ এটা দলে বিধানসভা নিৰ্বাচনৰ বাবে ৰাজ্যত চলি থকা প্ৰস্তুতিৰ বিষয়ে নিৰীক্ষণ কৰিছে। অসম ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে নিৰ্বাচনী কাৰ্যালয়টো উদ্বোধন কৰে। এই অনুষ্ঠানত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, তেওঁৰ কেবিনেট সহকৰ্মী, সাংসদ, দলৰ বিধায়ক, বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি তথা বিজেপিৰ প্ৰভাৰী বজয়ন্ত জয় পাণ্ডা উপস্থিত আছিল। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে ম্যানমাৰৰ বিৰুদ্ধে অৰ্থনৈতিক নিষেধাজ্ঞা জাৰি কৰাৰ হুংকাৰ মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনৰ। ম্যানমাৰৰ শেহতীয়া ৰাজনৈতিক পৰিস্থিতিক লৈ তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমেৰিকাৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতি জো বাইডেনে। সামৰিক জুণ্টা প্ৰশাসনে ম্যানমাৰৰ শাসনভাৰ বলপূৰ্বক নিজৰ হাতলৈ নিয়া কাৰ্যত প্ৰতিক্ৰিয়া ব্যক্ত কৰি জো বাইডেনে কয় যে সেনাই ম্যানমাৰত গণতন্ত্ৰৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে। গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰ এখনক অপহৰিত কৰা জুণ্টাই গণতান্ত্ৰিক প্ৰমূল্যবোধক মৃত্যুৰ মুখলৈ ঠেলি দিয়া বুলি তেওঁ কয়। গণতন্ত্ৰকামী নেত্ৰী আংচান চৌকীক আটক কৰা কাৰ্যৰ তেওঁ তীব্ৰ বিৰোধিতা কৰে। মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে বিশ্বৰ শীৰ্ষ ৰাজনীতিকসকলে একত্ৰিত হৈ ম্যানমাৰত বলেৰে ক্ষমতা হস্তগত কৰা সামৰিক সাহস উৎখাত কৰিবলৈ আহ্বান জনায়। মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীয়ে ম্যানমাৰৰ বিৰুদ্ধে পুনৰ অৰ্থনৈতিক নিষেধাজ্ঞা জাৰি কৰাৰ হুংকাৰ দিয়ে। উল্লেখযোগ্য যে 2014 চনত থাইলেণ্ডত হোৱা সামৰিক অভ্যুত্থানৰ পিছতো আমেৰিকাই দেশখনৰ বিৰুদ্ধে অৰ্থনৈতিকে ধৰি আন বহু বিষয়ত নিষেধাজ্ঞা জাৰি কৰিছিল। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে সীতাৰ নেপাল আৰু ৰাৱণৰ লংকাৰ তুলনাত ৰামৰ ভাৰতত পেট্ৰলৰ মূল্য অধিক। এই মন্তব্য বিজেপিৰ জ্যেষ্ঠ সাংসদ সুব্ৰমণিয়াম স্বামীৰ। পেট্ৰলৰ মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক কঙা কৰাৰ বিষয়টোক লৈ বিজেপিৰ জ্যেষ্ঠ নেতা তথা ৰাজ্যসভাৰ সাংসদ সুব্ৰমণিয়াম স্বামীয়ে নিজৰ চৰকাৰকে আক্ৰমণৰ লক্ষ্য কৰি লোৱা পৰিলক্ষিত হৈছে। তেওঁ চৰকাৰক লক্ষ্য কৰি লৈ কয় যে ৰামৰ ভাৰতত সীতাৰ নেপাল আৰু ৰাৱণৰ লংকাৰ তুলনাত অধিক হাৰত পেট্ৰল বিক্ৰী হৈ আছে। সোমবাৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট ভাষণত প্ৰতি লিটাৰ পেট্ৰলত 2.5 টকা আৰু প্ৰতি লিটাৰ ডিজেলত 4 টকাকৈ কৰ আৰোপ কৰাৰ কথা ঘোষণা কৰিছিল। ইয়াৰ পিছতে বিজেপিৰ জ্যেষ্ঠ নেতাগৰাকীয়ে মঙলবাৰে এটা টুইটৰ জৰিয়তে এখন ফটো শ্বেয়াৰ কৰা পৰিলক্ষিত হয়। তেওঁ টুইটটোত লিখে যে ৰামৰ ভাৰতত পেট্ৰলৰ মূল্য 93 টকা, সীতাৰ নেপালত 53 টকা আৰু ৰাৱণৰ লংকাত 51 টকা। উল্লেখযোগ্য যে পেট্ৰল আৰু ডিজেলৰ মূল্য প্ৰতিদিনে ৰাতিপুৱা 6 বজাত সলনি হয়। নতুন দামবোৰ ৰাতিপুৱা 6 বজাৰ পৰা কাৰ্যকৰী হয়। পেট্ৰল আৰু ডিজেলৰ মূল্যত আবকাৰীসকল, ডিলাৰ কমিছন আৰু অন্য কিছু মিলি ইয়াৰ মূল্য প্ৰায় দুগুণ হয়। বৈদেশিক মুদ্ৰাৰ হাৰৰ সৈতে আন্তৰ্জাতিক বজাৰত খাৰুৱা তেলৰ মূল্য কি, তাৰ আধাৰত পেট্ৰল আৰু ডিজেলৰ মূল্য দৈনিক সলনি হয়। পেট্ৰলৰ মূল্য প্ৰতি লিটাৰত 90 টকা অতিক্ৰম কৰাটো চৰকাৰৰ দ্বাৰা ৰাইজৰ ওপৰত চৰম সহন বুলি ইয়াৰ পূৰ্বে মন্তব্য কৰিছিল স্বামীয়ে।